वेलकम टू मिशन एपीएससी एजे यूट्यूब चेनेल आज आपनलोकर कारणे लैस आन एटा जॉब वैकेंसी ए वैकेंसी टु आइसे आसाम प्लेन्स ट्राइब्स डेवलपमेंट कॉर्पोरेशन लिमिटेड जेतु गणेशगुरी दिसपुर गुवाहाटीत আছে তেওলোকে জুনিয়র ইঞ্জিনিয়ার তিনটা পোস্টৰ কাৰণে এডভাৰ্টাইজমেন্ট উলিয়াইছে মিনিমাম কোৱালিফিকেশন বিচাৰিছে ডিপ্লোমা ইন সিভিল ইঞ্জিনিয়ারিং এণ্ড হেভিং নলেজ ইন অটোকেড অৰ্থাৎ যাৰ অটোকেডৰ নলেজ আছে আৰু লগতে ডিপ্লোমা কৰিছে সিভিল ইঞ্জিনিয়ারিংত তেওলোকে এপ্লাই কৰিব পাৰে আৰু ইয়াতে এক্সপিৰিয়েন্স হিচাপে মিনিমাম 1 ইয়াৰ এক্সপিৰিয়েন্স ইন গভট গভ আণ্ডাৰটেকিং কৰ্পৰেশ্যন অথৰিটি ডেভেলপমেণ্ট এজেঞ্চি এক্সেট্ৰা কৈছে চ' 1 ইয়াৰ যদি আপোনালোকে ক'ৰবাত এক্সপিৰিয়েঞ্চ কৰিছে বিশেষকৈ কনষ্ট্ৰাকশ্যন চেক্টৰটোত চ' তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰ কাৰণে আপোনালোকে ৰিকুৱেষ্টেড কোৱালিফিকেশ্যনছ গোটেইখিনি ডিটেইলছ লৈ গৈ পেলাই ইণ্টাৰভিউ দিব লাগিব এট 11:30 AM অন 29/12/2022 অৰ্থাৎ 29 ডিসেম্বৰ দিনা ইণ্টাৰভিউটো ফিক্স কৰা হৈছে আৰু কি কি কপি লৈ যাব লাগিব লগত মেনশ্যন কৰা আছে প্ৰুফ অফ ডেথ অফ বাৰ্থ আইডেণ্টিটি প্ৰুফ ডকুমেণ্ট ডিগ্ৰী অৰ স্লেছ ডিপ্ল'মা চাৰ্টিফিকেট 2 নাম্বাৰ্ছ অফ পাছপৰ্ট চাইজ ফটোগ্ৰাফ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট কাষ্ট চাৰ্টিফিকেট এক্সেট্ৰা চ' আপোনালোকে ডাইৰেক্টলি গণেশগুৰিৰ যিটো গণেশগুৰি চাৰিআলিৰ যিটো আছাম প্লেইনছ ট্ৰাইবছ এণ্ড ডেভেলপমেণ্ট কৰ্পৰেশ্যন লিমিটেড হয় তাত গৈ পেলাই আপোনালোকে এই পষ্টটোৰ কাৰণে ইণ্টাৰভিউত এপেয়াৰ হ'ব পাৰে আৰু এই পষ্টটো আহিছে বিশেষকৈ আছাম প্লেইনছ ট্ৰাইবছ ডেভেলপমেণ্ট কৰ্পৰেশ্যন লিমিটেডৰ ফালৰ পৰা থেংক ইউ